নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছো জব.info লৈ বন্ধুসকল আহিছে নোটিফিকেশন চিফ ইন্সপেক্টৰ অফ ফেক্টৰীজ আসামৰ পৰা পোষ্টৰ নাম হৈছে লোৱাৰ ডিভিজন এসিস্টেন্ট পোষ্ট ক্লাছে দুটা এই দুটা পোষ্ট ৰিজাৰ্ভ আছে জোনেল ফেক্টৰী অফিচ বঙাইগাঁও পিডব্লিউডি কাৰণে এটা ডিস্ট্ৰিক্ট ফেক্টৰী অফিচ শিৱসাগৰ ফিমেলৰ কাৰণে আছে এটা পোষ্ট মানে টোটাল হল দুটা পোষ্ট বয়স বিচাৰিছে 18 পৰা 38 ভিতৰত 18 to 38 আছে এজ ৰিলেক্সেশন এজ পাৰ গভৰ্নমেন্ট ৰুল পে স্কেল আপোনালোকৰ হ'ব 16000 পৰা 49000 ভিতৰত আৰু গ্ৰেড পে হৈছে 6200 টকা কোৱালিফিকেশন বিচাৰিছে গ্ৰেজুৱেট এনি ডিসিপ্লিন আৰ্টস সায়েন্স কমাৰ্চ আপুনি যিকোনো হ'ব পাৰে লগতে বিচাৰিছে মিনিমাম 45% লগতে বিচাৰিছে সমহীয়া ডিপ্লোমা বা সাৰ্টিফিকেট কম্পিউটাৰ এপ্লিকেশনৰ মানে আপোনালোকে জানিব লাগিব অফিস প্ৰডাক্টিভিটি সফটওয়্যাৰ টুলস এমএস অফিস লিনাক্স মেক লগতে আপোনালোকে জানিব লাগিব ওয়ার্ড এক্সেল পাওয়ারপয়েন্ট কনসেপ্ট অফ ডেটাবেস ইন্টাৰনেট আৰু ইমেইল সিলেকশন প্ৰসিজাৰৰ ফালে যদি আমি চাওঁ হ'ব দুটা ফেজত আপোনালোকৰ সিলেকশন ফাৰ্স্ট হ'ব ৰিটেন এক্সামিনেশন সেকেন্ড আপোনালোকৰ হ'ব কম্পিউটাৰ প্ৰেক্টিকেল টেষ্ট তো এপ্লাই কেনেদৰে আপোনালোকে এপ্লাই কৰিব অফলাইন এপ্লাই কৰিব লাগিব ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল কৰি লগতে দিবলৈ নাপাহৰিব আপোনালোকৰ সকলো লাগতিয়াল ডকুমেন্টস দিব লাগিব এমপ্লয়মেন্ট এক্সচেঞ্জ আৰু ৰেজিষ্ট্ৰেচন কাৰ্ড টু কপি কৰি ৰিসেন্ট পাসপোৰ্ট সাইজ ফটো এটা সেলফ এড্ৰেছ লিখা এনভলপ যত আপোনালোকে লগাব লাগিব 5 টকাৰ পোষ্টেল ষ্টাম্প যদি হে আপোনালোকে হয় পিডব্লিউডি ক্যান্ডিডেট আপোনালোকে দিব লাগিব ডিসেবিলিটি সাৰ্টিফিকেট আৰু এখন ডিক্লেৰেচন ফৰ্ম ফৰ্মখন আপোনালোকে ডাউনলোড কৰিব পাৰিব অফিচিয়েল ওয়েবসাইটৰ পৰা লিংক ভিডিওটো ডেসক্ৰিপচনত পাব তাৰ পৰা আপোনালোকে ফলো কৰিছিলা ডিক্লেৰেচন ফৰ্মখন ডাউনলোড কৰি এপ্লিকেশন ফৰ্মৰ সৈতে গাঠি দিব লাগিব এই সকলোবোৰ আপোনালোকে পঠিয়াব লাগিব তলৰ যোনটো এড্ৰেছ দিয়া গৈছে এই এড্ৰেছটোত 1 ছেপ্টেম্বৰৰ আগতে বন্ধুসকল মুকলি কৰা হৈছে অসমৰ প্ৰথমটো সোশ্যাল নেটৱৰ্কিং ওয়েবসাইট চাকৰিৰ বাবে য'ত আপোনালোকে এক্সাম ৰিলেটেড ইস্যু সমূহৰ আলোচনা কৰাৰ লগতে খুলিব পাৰিব এক্সাম ৰিলেটেড গ্ৰুপ ডাউনলোড কৰিব পাৰিব প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন পেপাৰ শেয়াৰ কৰিব পাৰিব ডকুমেন্ট আৰু ফটো চাব পাৰিব লেটেষ্ট জব নোটিফিকেশন সমূহ আজি কৰক নিজকে ৰেজিষ্টাৰ্ড examhotspot.in ত লিংক ভিডিওটোৰ ডেসক্ৰিপচনত পাব তাৰ পৰা আপোনালোকে ফলো কৰিছিল আমাৰ examhotspot.in ৰ ওয়েবসাইটত যাব পাৰিব তো বন্ধুসকল এই নোটিফিকেশনটো চাবলৈ আৰু ডাউনলোড কৰিবলৈ কাৰণে ভিজিট কৰক job.info অফিচিয়েল ওয়েবসাইট job.info.com লিংক ভিডিওটোৰ ডেসক্ৰিপচনৰ লগতে ভিডিওৰ শেষতো পাব তাৰ পৰা আপোনালোকে ফলো কৰিছিল এই নোটিফিকেশনটো ডাউনলোড কৰি ল'ব পাৰিব এতিয়াও যদি আছে আপোনালোকৰ মাইণ্ডত কিবা কোৱেশ্চন কমেন্টত খুদিব পাৰে ভিডিওটো ভাল পালে কৰক লাইক কমেন্ট আৰু শেয়াৰ কৰিব নাপাহৰিব যিসকল ফ্ৰেণ্ডে মোৰ ভিডিও দিয়ালৈকে চাব পৰা নাই নেক্সট ভিডিওত আকৌ লগ পাম ভিডিওত চোৱাৰ বাবে ধন্যবাদ জয় আই অসম